94 নং হৰুপথাৰ বিধানসভা সমষ্টিৰ নবনিৰ্বাচিত বিধায়ক বিশ্বজিৎ ফুকন আজি হৰুপথাৰত উপস্থিত হৈ মকুমাধিপতি কাৰ্যালয়ৰ কনফাৰেন্স হলত জৰুৰীভাৱে মকুমা প্ৰশাসন, পুলিচ প্ৰশাসন, গৰকাপ্তানী বিভাগ, স্বাস্থ্য বিভাগ আৰু খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ বিষয়াসকলৰ লগত এখন জৰুৰী বৈঠকত বহে। প্ৰত্যেকটো বিভাগৰ লগত বিভিন্ন জৰুৰী কথা আলোচনা কৰি নানান পদক্ষেপ গ্ৰহণ কৰাৰ সিদ্ধান্ত লয়। লগতে তেওঁ হৰুপথাৰত প্ৰথমবাৰৰ বাবে উপস্থিত হোৱাত তেওঁক ধনশিৰি সাংবাদিক সংস্থা, ধনশিৰি কৰ্মচাৰী পৰিষদ আৰু ধনশিৰি বড়ো ৱেলফেয়াৰ এছ'চিয়েশ্যনৰ দ্বাৰা সম্বৰ্ধনা জনোৱা হয়। সম্বৰ্ধনা অনুষ্ঠানত ধনশিৰি মকুমাৰ সকলো সাংবাদিক উপস্থিত থাকি তেখেতক অভিনন্দন আৰু শুভকামনা জনায়। লগতে ধনশিৰি মকুমাৰ চুকে কোণে সৰ্বসাধাৰণ ৰাইজে ভুগি অহা কেইবাটাও মূল সমস্যা উল্লেখ কৰি এখনি স্মাৰক পত্ৰ তেখেতক অৰ্পণ কৰে। বিধায়ক বিশ্বজিৎ ফুকনে প্ৰথম পৰ্যায়ত ধনশিৰি মকুমাৰ কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অধিক গুৰুত্ব দিয়ে আৰু পৰ্যায়ক্ৰমে সমষ্টিটোৰ প্ৰতিটো দিশৰ উন্নয়নৰ হকে কাম কৰাৰ কথা উল্লেখ কৰে। আজি আমি মকুমা প্ৰশাসন, পুলিচ প্ৰশাসন, ডেভেলপমেণ্ট ব্লক, মেডিকেল ডিপাৰ্টমেণ্ট, PW ডিপাৰ্টমেণ্ট, এই গোটেইকেইটা ডিপাৰ্টমেণ্টৰ লগত আলোচনা কৰিলোঁ। বিশেষকৈ আহি থকা দিনবিলাকত সৰুপথাৰ উন্নয়নৰ কাৰণে মই প্ৰথমতে PW ডিপাৰ্টমেণ্টক 200 কিলোমিটাৰ ৰাস্তাৰ এষ্টিমেট বনাবৰ কাৰণে কৈছোঁ, যাতে সমষ্টিটোৰ প্ৰাৰম্ভিক পৰ্যায়ত 200 কিলোমিটাৰ ৰাস্তা নিৰ্মাণৰ বাবে এষ্টিমেট গ্ৰহণ কৰা হয়। তাৰ কাৰণে আমি তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিছোঁ। সৰুপথাৰ আৰু বৰপথাৰৰ মাজৰ ৰাস্তাটো আহল বহলকৈ 7.5 মিটাৰ বহলকৈ নিৰ্মাণ কৰিব বিচাৰিছোঁ। অহা সপ্তাহৰ পৰা এই ৰাস্তাটোৰ নিৰ্মাণ কাৰ্য আৰম্ভ হ'ব। আমি প্ৰশাসনৰ লগত দুটামান কথা বিশেষভাৱে পাতিছোঁ। এটা হ'ল এই অঞ্চলটো সম্পূৰ্ণৰূপে ড্ৰাগছমুক্ত কৰি ৰাখিবৰ কাৰণে পুলিচ প্ৰশাসন আৰু মহকুমা প্ৰশাসনৰ লগত আমি বিশেষ গুৰুত্ব দিছোঁ। যুৱ প্ৰজন্মক, উঠি অহা প্ৰজন্মক ড্ৰাগছৰ পৰা সম্পূৰ্ণ মুক্ত ৰাখিব লাগিব, যাতে কাষৰীয়া অঞ্চলৰ পৰা ড্ৰাগছৰ দৰে সৰবৰাহ ব্যৱস্থা ইয়াত নহয়। তাৰ কাৰণে পুলিচে ব্যৱস্থা ল'ব আৰু এই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে পুলিচ প্ৰশাসনক জনোৱা হৈছে। দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতা নীতি আমি গ্ৰহণ কৰিব লাগিব। সৰুপথাৰ ডেভেলপমেণ্ট ব্লকত বিভিন্ন সময়ত আমি অভিযোগ শুনি আহিছোঁ যে ব্লকত কিছুমান বেড এলিমেণ্ট তাত গা কৰি উঠিছে। আমি আজি এটা কথা কৈছোঁ যে ব্লকত সম্পূৰ্ণৰূপে নিকাভাৱে কাম হ'ব লাগিব, কোনো ধৰণৰ দুৰ্নীতি হ'ব নোৱাৰিব, বা কমিশন ৰাজৰ যি ছিষ্টেম আছে বুলি এটা অভিযোগ শুনিছিলোঁ, সেই বিষয়ে তেখেতসকলক সতৰ্ক কৰি দিয়া হৈছে যে 1 পইচাৰ দুৰ্নীতি সহ্য কৰা নহ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত অহা সপ্তাহৰ পৰা সৰুপথাৰত 2খন অত্যাধুনিক এম্বুলেঞ্চ সেৱা প্ৰৱৰ্তন কৰা হ'ব। এখন এম্বুলেঞ্চে স্থানীয়ভাৱে ৰোগীসকলক জিলাখনৰ ভিতৰত অহা যোৱা কৰাৰ ব্যৱস্থা কৰি দিব আৰু দ্বিতীয়খন এম্বুলেঞ্চ অসমৰ বিভিন্ন উন্নত হস্পিটেলত, গুৱাহাটী, ডিব্ৰুগড়কে যোৰহাটকে ধৰি উন্নত হস্পিটেললৈ ৰোগীক নিবৰ বাবে দ্বিতীয়খন এম্বুলেঞ্চৰ ব্যৱস্থা কৰি দিয়া হ'ব। এই 2খন এম্বুলেঞ্চৰ সেৱা অহা সপ্তাহৰ পৰা আৰম্ভ হ'ব। মূলত আজি এইখিনি কথাই পতা হৈছে। PWD হেল্থ আৰু DRDAৰ বিভাগৰ হেল্থৰ ক্ষেত্ৰত SDMক আমি এটা কথা কৈছোঁ যে ইমিডিয়েট আমাৰ ৰিকুৱাৰমেণ্ট কি, ডক্টৰৰ পৰা আৰম্ভ কৰি কি কি অভাৱ আছে, তাৰ এটা ৰিপৰ্ট তেখেতে অহা সপ্তাহত দিব আৰু সেই ৰিপৰ্টৰ ওপৰত ভিত্তি কৰি আমি চৰকাৰৰ পৰা কেনেধৰণে এই অঞ্চলত আঁচনি গ্ৰহণ কৰি চিকিৎসা ব্যৱস্থা উন্নত কৰা হয় সেইখিনি ব্যৱস্থা লোৱা হ'ব। তাৰ লগতে কোভিডৰ যি ছিটুৱেশ্যন, কোভিডৰ ছিটুৱেশ্যনত কোনো ব্যক্তিয়ে যাতে বিপদত নপৰে সেই ব্যৱস্থা লোৱা হ'ব। যিসকল কোভিড ৰোগীসকলক আৰু তেওঁলোকৰ পৰিয়ালক যোগাযোগ কৰিবৰ বাবে আমি নিজাববীয়াকৈ এটা কল চেণ্টাৰ স্থাপন কৰিম। প্ৰত্যেকজন কোভিড ৰোগীৰ পৰিয়ালক আমি ফোনৰ জৰিয়তে যোগাযোগ কৰিম আৰু তেওঁলোকৰ অভাৱ অভিযোগ সমস্যাখিনিৰ ক্ষেত্ৰত আমাৰ কল চেণ্টাৰৰ জৰিয়তে আমালৈ ৰিপৰ্ট আহিব আৰু এই ৰিপৰ্টখিনিৰ ওপৰত আমি ব্যৱস্থা গ্ৰহণ কৰিম।